ব্ৰহ্মপুত্ৰ পৰশুৰ প্ৰচণ্ড প্ৰহাৰত ফাটি পৰে শিল, খহি পৰে আন্ধাৰ প্ৰাচীৰ। তেজ আৰু ঘামৰ মহিৰে খাটি খোৱা জাতিয়ে লিখে বঞ্চনা আৰু চকুলোৰ সুকৰুণ ইতিহাস। দস্যুৰ দুৰ্বাসনাই যোগে যোগে লুটি নিয়ে সঞ্চিত সপোনৰ ৰং। কংকাল কবন্ধৰ জয়াল ভেটিত গঢ়ি তোলে সুদৃশ্য প্ৰসাদ, আকাংক্ষাৰ মসনদ, হীৰাৰ মিনাৰ। সেইবোৰ বহু কথা। ছিন্নমূল প্ৰগতিৰ তেলীয়া ঘোঁৰাত উঠি নাতি লৰা, নিজেই পাতি চপাত বহুৱাৰ বৰ বিহু। অন্ততঃ মোক নুবুজাবি, পোহৰেও যায় নেভটিয়াই, নিশিকাবি গতি আৰু অগতিৰ দিশ। আৰু পৰিচয় গোত্ৰ শুন তেনে বাচা, হিমালয়ৰ শুভ্ৰতাই শিকাইছে যাক পবিত্ৰতাৰ আদিপাঠ। চিৰসেউজ বননিৰ নিৰ্জনতাই বুজাইছে মানৱতাৰ নিভাঁজ বৰ্ণমালা। মাটি আৰু আকাশৰ সীমানা নেওচি যি অসীমত মিলে, তাৰ নাথাকে জাতি আৰু গোত্ৰ। কাল আৰু কালান্তৰ নিৰৱধি প্ৰবাহত মোৰ এটাই পৰিচয়, মাটি আৰু মানুহৰ, স্বপ্ন আৰু বাস্তৱৰ, সৃষ্টি আৰু প্ৰলয়ৰ অবিনাশী সূত্ৰ। মই ব্ৰহ্মপুত্ৰ। কিমান বয়সলৈকে কবিতা লিখিব পাৰি? কিমান বয়সলৈকে কবিতা লিখিব পাৰি? আৰু গান? কিমান বয়সলৈকে গুণগুণাব পাৰি গান? কিমান বয়সলৈকে ভাল পাব পাৰি নদীক, আকাশক, শাওনৰ ঘৰ্মাক্ত পথাৰক? হাত কঁপিলেও বুকুত যদি খুন্দিয়াই থাকে ধুমুহাজাকে, তেতিয়া? কিমান বয়সলৈকে সুহুৰিয়াব পাৰি নিজানত, নিজে জীয়াই নেথাকিলেও ভাল পাব পাৰিনে জীৱনক? বসন্তৰ প্ৰথম বৰষুণে সেউজীয়া কৰা অৰণ্যক, জঠৰ আঙুলিকো নুজুকাই নে কেতিয়াবা ফাগুনী লগনে আঘোণী পথাৰে? কিমান বয়সলৈকে শব্দৰে জব্দ কৰি জোকাব পাৰি কাৰোবাক, একোৱেই নোকোৱাকৈ সকলো কৈ দিব পাৰি একোটা অসংলগ্ন সংলাপত? ভাস্কৰ্য কোনো কবিয়েই সেইটো মানি নলয় অন্তৰেৰে। প্ৰকৃততে মৃত্যু সৃষ্টি ভগৱানৰ অক্ষমনীয় দুষ্কাৰ্য। কেতিয়ালৈকে ভুল কৰি ভাল লগাৰ বদভ্যাসটো থাকে, অথবা ভাল লাগি ভুল কৰাৰ স্বভাৱটো? গান শুনি পাণ দোকানত আড্ডা মৰাৰ হেঁপাহটো কেতিয়ালৈকে থাকে কবিতা লিখা মানুহবোৰৰ? শাৰী শাৰীও হাৰ নমনা অনুভৱবোৰ কেতিয়ালৈকে থাকে? অথবা হাৰ মানিও আকৌ এবাৰ যুঁজি চোৱাৰ দুৰ্বাসনাবোৰ? কিমান বয়সলৈকে কবিতা লিখিব পাৰি? আৰু গান? কিমান বয়সলৈকে নিজানত গুণগুণাব পাৰি গান? কাইলৈ উৰুকা, কাইলৈ উৰুকা, উৰুষা ছালৰ বিন্ধাৰে এবাৰ চাচোন বৰপোনা, সেয়া বাৰু আকাশ নে আন্ধাৰ? নৈ পৰীয়া পথাৰত পুৱাতেই দেখিছিলোঁ পাল এৰা মখনাৰ খোজ। অবুজ নহবিচোন, কণটো কোমল হবলৈও সময় অকণ লাগে। চিধাকৈ নকলেও আচল কথাবোৰ বুজিব পৰাকৈ বুজন হৈছ চাগে। উৰুকাৰ উৰেটো নিশা এন্ধাৰবোৰ পুৰি পুৰি, জয়াল প্ৰহৰ দিনহেন কৰি জ্বলাই ৰাখিব লাগিব মেজিৰ তলৰ জুই। বিহুৰ দিনা পুৱাতেই জুবুৰা মাৰি জুমুঠিটো এইবাৰ তই ধৰিবি। জাপ কোঠাৰত ফলা শুকান জামুৰ কুণ্ডা ফৰফৰাই জ্বলি উঠিব বৰপোনা। নজ্বলিলে মোক কবি। উদ্বেলিত উপত্যকাৰ উচ্ছেদিত সপোনৰ উৎকণ্ঠ প্ৰতীক্ষা। উদ্বেলিত উপত্যকাৰ উচ্ছেদিত সপোনৰ উৎকণ্ঠ প্ৰতীক্ষা। কাইলৈ উৰুকা, কাইলৈ উৰুকা, কাইলৈ উৰুকা।